কাজলি চকীৰ ফিল্ডৰ দৃশ্য দেখাইছোঁ। মহিলাসকলে 3-4 দিন আগৰ পৰাই তেওঁলোকে প্ৰস্তুতি চলাইছে, বন উঘালা, ফিল্ড চাফা কৰা, বজাৰ কৰা, অন্যান্য ধৰণৰ কাম আৰম্ভ কৰিছে। ময়ো সহযোগ কৰিছোঁহি ইয়াতে। কিমান বন উঘালিলোঁ, বাপৰে বাপ, বহুত উঘালিছে দেই। সেই বেচাৰে 12টা বজাৰ পৰা কাম কৰি কৰি নমস্কাৰ, মই সুবৰ্ণাই মোৰ এটা নতুন ব্লগলৈ স্বাগতম জনাইছোঁ। আজি বিশ্ব অভিলেখৰ দিহা নামৰ ইয়াত আমাৰ চন্দ্ৰপুৰ কাজলি চকীত আয়োজন কৰিছোঁ আমাৰ ইয়াতে। তাৰ বাবে যুঁজা চলাইছোঁ। মোৰ ভিডিঅ'টো শেষলৈকে চাব যাতে গম পাব আমাৰ বিশ্ব অভিলেখ কিমান দূৰ আগবাঢ়িছে, ৰেকৰ্ডটো কিমানখিনিলৈ গৈ আছে। গোটেই ভিডিঅ'টো শেষলৈকে চাব। ভিডিঅ'টো আৰম্ভ কৰিব ওলাইছোঁ। যিহেতু আমাৰ অঞ্চললৈ দূৰণিবতীয়া আলহী অতিথি ভকত বৈষ্ণৱসকল আৰু লগতে আই মাতৃসকল আহিব যিহেতু, সেইবাবে আমি কিছু প্ৰসাদৰ যোগাৰ কৰিছোঁ। খিচিৰি তাৰে যুঁজা চলাইছে, এয়া আৰম্ভ কৰিছে আমাৰ গাঁৱৰে ৰান্ধনীসকলে। নমস্কাৰ, এওঁলোক আমাৰ গাঁৱৰ মুখিয়াল। দাদা, আপোনালোকে কওকচোন, আমাৰ ইয়াতে যে ৱৰ্ল্ড ৰেকৰ্ডৰ কৰ্মশালা আহিছে, আপোনালোকৰ অনুভৱ কেনেকুৱা? আমাৰ কিন্তু বহুত ভাল লাগিছে, মহিলাখিনি একদম উৎসাহ দেখিছে, একদম ৰাতিপুৱাৰ পৰা লাগিছে, পুৰা খিচিৰি বনাই আছে। আপোনালোকৰ এতিয়া অনুভৱ কওকচোন, হঠাতে আহি গ'ল কথাটো। আচলতে ভালে লাগিছে, বিশ্ব ৰেকৰ্ডৰ কাৰণে আমাৰ বিশেষকৈ গাঁওখনে এটা অংশীদাৰ হ'ব গৈ আছে। ধৰক মহিলাখিনিৰ লগতে বা আমাৰ অঞ্চলৰ বিভিন্ন ধৰণৰ মহিলা আহিছে গতিকে আমাৰ অঞ্চলত ভাল লাগিছে। আমাৰ নতুনকৈ উৎসাহ আহিছে যেন আমি পাৰিম, আমি নোৱাৰিলেও পাৰিম। এতিয়া বিশ্বৰ দৰবাৰত আমাক নিজকে প্ৰতিষ্ঠা কৰিবলৈ আমি নিজকে সাহসী যেন লাগিছে মনটো। তেওঁলোক অহাৰ কাৰণে বহুত সাহস লাগিছে মনটো। ধন্যবাদ, ধন্যবাদ। ইফালে এয়া আই মাতৃসকল আৰু ভকত বৈষ্ণৱসকল আহি পাইছে, নিজৰ নিজৰ আসন গ্ৰহণ কৰিছে। এতিয়া তেখেতসকলক জলযোগৰ ব্যৱস্থা কৰা হৈছে, অকণমান অকণমান চাহ বিস্কুট এনেকৈ ধৰণৰ দি পেলাই শুশ্ৰূষা আৰম্ভণিতে কৰিলোঁ। তাৰপিছত আমন্ত্ৰিত অতিথিসকলৰ সম্বৰ্ধনা অনুষ্ঠানেৰে প্ৰগ্ৰামটো আমি আৰম্ভ কৰালোঁ। Thank you.
আমি নামখিনি গাইছো ন সেদিনা আমি গাব লাগিব কেসেটখন আমাৰ থাকিব কেসেটখনৰ মতে আমি মিলাব লাগিব যিমান তথাপিতো আপোনালোকে চাপৰিখিনি কেনেকে বজাব লাগে সেইখিনি আমাক মানুহ যিখিনি আমি আই মাতৃ পঢ়িম সেইখিনি আমাক বঢ়াখিনি কিমান লাগিব সেইখিনি আচলতে আমি ইতিমধ্যে অলপ আগতে কৈয়ে দিছো আজি আমাক দেখুৱাইছে আমাৰ আজি মহানগৰৰ পৰা অহা সকলো আই মাতৃসকল আৰু আমাৰ উপসভাপতি আহিছে আমাৰ কেন্দ্ৰীয় কমিটি তেখেতে আপোনালোকক তাকে সকলোবিলাক বুজাই দিলে মই ক'বলগীয়া একো নাই এতিয়া মই সমস্ত আই মাতৃ আইটিসকলক দেখা পাই আপোনালোকে অনুমান নিশ্চয় কৰিব পাৰিছে কিমান মানুহ হৈছে কিমান আইটিসকল আহিছে আমি নাজানো কিমানখিনি চেষ্টা কৰিব পাৰিছোঁ চেষ্টা কৰিছোঁ আমি তেওঁলোকক উৎসাহ কৰিবৰ কাৰণে আজি ভিডিঅ'টো মই ইমানতে সামৰিব লাগিব আমাৰ দিহা নামৰ ৱৰ্ল্ড ৰেকৰ্ড কৰ্মশালা ইমানতে শেষ হ'ল এয়া আমি ঘৰলৈ গৈ আছোঁ মোৰ লগত আছে এয়া ছেক্ৰেটাৰী এখেতসকল সভানেত্ৰী গোটেইকেইজন আছে আৰু পাঠিকা পাঠিকা আপোনালোক আমাৰ কাজলি চকীত অহাৰ বাবে যথেষ্ট ধন্যবাদ বহুত বহুত ধন্যবাদ আমাৰো বহুত ভাল লাগিল মানে ইমান মানে আমাৰ সেৱা শুশ্ৰূষা ইমান ডিচিপ্লিন আমি মানে ধন্য হৈছোঁ আজি আহি আৰু আয়তীবিলাকৰ ইমান ধুনীয়া আখৰা কৰিছে ইমান ধুনীয়া নাম মানে আমি ভবাই নাছিলোঁ ইমানখিনি হেৰি আখৰা কৰিছে বুলি গতিকে আমাৰো বহুত ভাল লাগিল আজি আহি বৈকুণ্ঠপুৰীৰ নিচিনা লাগিছে বৈকুণ্ঠপুৰীৰ দৰে লাগিছে আৰু আগবাঢ়ি থকা আৰু আমি ভাবিছোঁ 17 মানে ডিচেম্বৰত আমি একেলগে এনেকৈ ইয়াতকৈ আৰু ভালকৈ একেলগে তাৰমানে আমি এই দিহানাম বিশ্ব ৰেকৰ্ডৰ কাৰণে মানে প্ৰস্তুত হ'ব পাৰিম বুলি আমি ভাবিছোঁ ধন্যবাদ বহুত